সুবাস থাকি যাব, স্মৃতি বেদনাই সদায় কলুৱাই থাকিব। চকুৰ পানীত পৰি জান জুৰিব, ইয়াতকৈ বেদনা লাগেনে ঐ জান মৰি। আও ইমান তেজেৰি কিহৰে তোৰ? এই শুনা পালো ৰ, তই বোলে চাই থাকা আবিটো বেলেগৰ লগত গুচি গেল মনে মনে, তাৰে দুখত নেকি তেজেৰি ফালি আছা তই? এ ভাই, মানুহে কয় প্ৰেম বোলে হৈ যায়, কৰা নাযায়। মই ভাবিছিলো প্ৰেম হৈ যাব বুলি ভাবি থাকোঁতে বেলেগে লৈ গেল। এইকাৰণে কিছুমান কাম ৰখি থাকি লাভ নাই। মই দেখোন তো আগতেই সুধি আছিলো, কওঁ দে মই আপিটোক তই যদি ভাল পা, তই দেখোন কব আগদিছিলি। নহয় ভাই, কিছুমান কথা কওঁ বুলি কব নোৱাৰি নহয়। যদি মই ভাল নাপাওঁ তই মোৰ লগত লাইনটো নালগাতে বদনাম এটা খাই যাব লাগে, কেনেকুৱা এটা হব। সেইকাৰণে মই কোৱা নাছিলো, চাইছিলো। মই ভাবিছিলো প্ৰেম হৈ যাব, কৰা নাযায়। কিন্তু ভাবি থাকোঁতে, মই চাই থাকোঁতে বেলেগেই লৈ গেল। কপাল, এখন কপালৈ জন্ম পাইছো ভগৱান। আৰু এটা কথা ভাই, কপালে মুতি আছে তাকে মই খাম বুলি মুচি দিছিলো। কি সঁচা কি মিছা তাকে মই চিনি নাপাওঁ কাৰণে আজি মই দুখত থাকিব লগা হৈছে। মানুহক চিনি পোৱা বৰ কঠিন আজিৰ যুগত। একদম সঁচা কথা কলি, মনৰ কথাকে কৈ দিলি তই। মানুহক চিনি পোৱা বৰ কঠিন আজিৰ যুগত। এ ভাই, তাই মোক ভাল পাব বুলি ভাবি আছিলো, কিন্তু সেনেকুৱা নহলেই দেখোন আকৌ। এইগিলাখান কথা ভাবি লাভ নাই আৰু, বাদ দি যা, তোক যাবা দি। ভাবি থকা নাই ভাই, তথাপিও দুখ লাগে দেচোন, অন্তৰত আঘাত লাগে। মই ভাল পাব ইচ্ছা কৰা পিতো বেলেগৰ লগত মনে মনে পলাই গেছি। এইগিলাখান আলোচনা আৰু বেছিকৈ কৰি লাভ নাই, মনটোহে বেয়া লাগব তোৰ। যাজনীতো গুচি গেল, তাৰ কাৰণে কান্দি থাকিলে ঘূৰি আহিব নেকি? নাহে। এটা কথা তোক কওঁ, তই যে কান্দিছে দুখ কৰিছে, কান্দাৰ কাৰণেই হ'ল তাই, তাৰ কাৰণে কান্দিব লগা হৈছে। যিটোৰ কাৰণে কান্দিব লগা হৈছে সেইটো মানুহৰ কাৰণে দুখ কৰি থাকি কিবা লাভ হ'ব নেকি? আকৌ লাভ নহব, বাদ দে এইবিলাক কথা। ভাই ঠিক কথাই কৈছ তই, দুখ কৰি থাকিলেও ঘূৰি নাহে দেচোন। তথাপিও এইগিলাখান বাদ দিলো দে আজিৰ পৰাই, ইমান কথা ভাবি থাকি লাভ নাই। যাওঁ ঘৰ দেখিনে যাওঁ। তেতিয়াহ'লে যাওঁ, ময়ো অলপ বজাৰ কৰিব লগা আছে। আলু নাই বোলে ঘৰত, দালিও নাই, চেনি নাই, আনিব লাগব। যাওঁ ঘৰতে যাওঁ। ভাই ময়ো যাওঁ, তোৰ লগত অলপ ফুৰি আহো, চকৰ ফালৰ পৰা, বজাৰৰ ফালৰ পৰা। মনটো অলপ ভাল লাগব, বহুত বেয়া লাগি আছে মনটো। যাওঁ। তেতিয়াহ'লে যাওঁ, বজাৰৰ ফালৰ পৰাই ঘূৰি আহো, চাহো একাপ খাওঁ, শিখৰো খাম, দুয়ে ভাগে খেলাই যাওঁ। যাওঁ অলপ ফুৰি আহো তোৰ লগত, তই ইমান ভাল। যাওঁ। চলিয়া তহঁতকে কৈছো দেই, যদি ভিডিঅ'টো চাই ভাল লাগছি চেনেলটো ছাবস্ক্ৰাইব কৰি থবি, আৰু পিছত এনেকুৱা ভাল ভিডিঅ' চাই থাকিব পাৰিবি।